নলো নাই জলো নাই, জলজীৱন আঁচনি ধোৱাচাঙত খোৱা পানীৰ বাবদ হাহাকাৰ গয়াৰ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন অসম চৰকাৰৰ উন্নয়নৰ ঢাক ঢোল শুনা নাপায় সাধাৰণ জনতাৰ দুখৰ বোল। আপোনালোকে বাৰু 50 লিটাৰকৈ বিশুদ্ধ খোৱা পানী পাইছে নেকি? পাইছে যদি বৰ ভাল, কিন্তু এইখন অসমতে আছে এখন বিশেষ গাঁও, যিখন গাঁৱৰ উন্নয়নৰ কথা দেখিলে আপুনি হ'ব হাইৰাণ। গাঁওখনৰ মানুহে য'ৰ পৰা খাইছে পানী তাৰ পৰাই আকৌ দিছে গাত ঢালি, অৰ্থাৎ খোৱা আৰু ধোৱাৰ ভৰসা কেৱল মাত্ৰ এটা পুখুৰী। নগাঁও জিলাৰ কলিয়াবৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত কঁঠালগুৰি গাঁও পঞ্চায়তৰ ঝাৰুবস্তি নামৰ এখন গাঁও। গাঁওখনৰ 500 লোক আজিও বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত। নল জল কোনো আঁচনিয়ে ঢুকি নোপোৱা, গাঁওবাসীয়ে বছৰ বছৰ ধৰি পুখুৰীৰ লেতেৰা পানী খাই থকা বাবে গাঁওখনত ৰোগীয়াৰ সংখ্যাও বহুত বেছি। তথাপিও কাণসাৰ নাই জনপ্ৰতিনিধিৰ। খাবলগীয়া হৈ আছে এইখন, এতিয়া ধৰক আপোনালোকে চাইছে এইখিনি ওচৰত আহি পুখুৰীটোৰে পানী আটাইকেইটা, এতিয়া 50 ঘৰমান আছোঁ, 60 ঘৰমানেই হ'ব চাগে আজিকালি ল'ৰা পোৱালী লৈ। কিন্তু মানুহটো 500 বেছিয়ে হ'ব যেন লাগে। পানী দিয়া এই কি কয় এইটো চাপ্লাই এই চাপ্লাই পানীটোৰ পাইপবিলাক বহাইছে, কিন্তু পানীখিনিতো আহি পোৱাই নাই, নাই কোনো এজনে মানে ধুই পোৱা নাই খাই পোৱা নাই, তেনেকুৱা হৈ আছে। এতিয়া কি ব্যৱস্থা লৈছে, কি কথা কি নাই আমিতো গমেই নাপাওঁ। এতিয়া কাক সুধিম, কাক ধৰিম, কোনো এটা গমেই নাপোৱা হৈ গৈছে। এই পুখুৰী পানীটোৱে খাই থকা খাই থাকিবলগীয়া, বছৰে বছৰে ধৰি খাই থাকিবলগীয়া হয়। যেতিয়া বাৰিষা চিজন আহে, ঘৰত নাদ কানি থোৱা আছে, নাদত অলপমান পানী হয়, যেতিয়া আকৌ এই নৱেম্বৰ অক্টোবৰ মাহৰ পাহাৰ পৰা আকৌ কমি যায়, তেতিয়া আকৌ এই পুখুৰীটো চাফা কৰি কৰি কিনে আকৌ ৰাইজে ইয়াতে খাবলগীয়া হয়। চৰকাৰে জনাই থোৱা আছে, চৰকাৰক জনাইছোঁ, আমিতো আৰু জানিবা ওপৰত যায় ক'ব নোৱাৰোঁ। ইয়াতে আমাৰ পঞ্চায়ত আছে, পঞ্চায়তত আমি যিকেইটা কথাকেইটা আলোচনা কৰোঁ সেইকেইটা কথাটো কৈ দিয়া হয় প্ৰেচিডেণ্টকে, প্ৰেচিডেণ্টে এইটো গুৰুত্ব নিদিয়ে আমি কি কৰিব পাৰোঁ। ফিল্টাৰ নাই, দমকল নাই, লেৰু কিবা ব্যৱস্থা একো নাই আমাৰ, আমাৰ কুঁৱাৰ পানীয়ে খাবলগীয়া হয়। চামগুৰিৰ পৰা বাচ্চাম এনজেড হকৰ ৰিপৰ্ট, টাইম 8।